ডক্টৰ বেজবৰুৱা নে ৰঞ্জন? ৰঞ্জন নে ডক্টৰ বেজবৰুৱা? একে নেকি দুজন? কি হ'ল ডক্টৰ বেজবৰুৱাৰ? সঁচাকৈয়ে ডক্টৰ বেজবৰুৱা হয়নে তেওঁ? না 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 না, মই একো নকওঁ। যদি আপোনাৰ জানিবলৈ মন আছে তেনেহ'লে যাওক, এতিয়াই টিকেট কৰক আৰু চিনেমা হলত গৈ ডক্টৰ বেজবৰুৱাটো চাওক। আৰু এটা কথা, যদি নিপন গোস্বামী ছাৰ আজিও আমাৰ মাজত থাকিলে হয়, মই এই দিনটোলৈ অপেক্ষা কৰি আছিলোঁ যে ডক্টৰ বেজবৰুৱাটো ৰিলিজ কেতিয়া হ'ব। যিমানখিনি এক্সপেক্টেশ্যন মই লৈ গৈছিলোঁ ন, তাতকৈ বহু ওপৰেদি গৈছে ডক্টৰ বেজবৰুৱাটো। সঁচাকৈ মোৰ মন চুই গৈছে, মোৰ মনত কুৱেশ্যন বহুতো খেলাই গৈছে যে কি হ'ব কি হ'ব। মই লাষ্টলৈকে ভাবিব পৰা নাই যে চিনেমাখনত হৈ আছে কি। এইটোৱে আটাইতকৈ ডাঙৰ কথা যে আপোনাক শেষৰ একদম মানে অন্তিম সময়লৈকে আপোনাক বান্ধি ৰাখিব, ক্লাইমেক্স, বঢ়িয়া ক্লাইমেক্স দিব। মই আগতেও কৈছিলোঁ যে এখন চিনেমাৰ আটাইতকৈ ইম্পৰ্টেণ্ট বস্তুটো হৈছে তাৰ ষ্টৰী। একেবাৰে হাউচফুল, এটা ছিটো খালী নাই। মই যেনে তেনে এটা ছিট পাইছোঁ আৰু চালোঁ। সঁচাকৈ অসমীয়া চিনেমাৰ নতুন দিন আহি আছে আৰু নিপন গোস্বামী ছাৰৰ দ্বাৰা পৰিচালিত কেনেকৈ বেয়া হ'ব পাৰে। মই যিমানখিনি এক্সপেক্টেশ্যন লৈ গৈছিলোঁ ন, তাতকৈ বহুখিনি ওপৰত অসমীয়া চিনেমাৰ ষ্টৰ বহু ওপৰলৈ গৈছে। জুবিন দা যেতিয়া স্ক্ৰীণত আহে আপোনাৰ মুখত নিশ্চয় এটা হাঁহি ওলাব। এজন DSPৰ তেওঁ ৰোল প্লে কৰিছে আৰু সুন্দৰভাৱে তেওঁ ৰোলটো উপস্থাপন কৰিব পাৰিছে। অলপমান কমেডি কৰিছে, ছিৰিয়াছ কৰিছে, অকল পাগ মানে জুবিন দা কেনেকুৱা মানুহজন, তেওঁ যেনেকুৱা ধৰণৰ DSP তেওঁ একো নাভাবে, তেওঁ চিন্তা নকৰে, তেওঁৰ যি ডিচিশ্যন মানে মনত যিহে তাকে কৰি দিয়ে আৰু সুন্দৰভাৱে তেওঁ ফিট হৈছে। মই সঁচাকৈ কওঁ যে যিমানবোৰ জুবিন দাৰ চিনেমা চাইছোঁ, এইখন মই সকলোবোৰে ভাল লাগে, এইখন মই বেষ্ট বুলি ক'ম তেওঁৰ এক্টিং। অকল জুবিন দা বুলিয়েই নহয়, সিদ্ধাৰ্থ টিপন গোস্বামী, কিংকিঙী গোস্বামী আৰু যিমানখিনি আছে আমাৰ সকলোৰে পৰিচিত আদিল হুছেইন ছাৰ, আদিল হুছেইন ছাৰৰ বিষয়েনো কি ক'ম, তেওঁ গোটেই চিনেমাখন মুঠি মাৰি ধৰিছে। চাওক, ফাৰ্ষ্ট হাফটো অকণমান আপোনাৰ আপুনি বুজি নাপাব পাৰে, কাৰণ চাওক ফাৰ্ষ্ট হাফটো জৰুৰী আছিল গোটেই ক্লাইমেক্সটো বইল কৰিবৰ কাৰণে, গোটেই চিনেমাখন বনাবৰ কাৰণে। ফাৰ্ষ্ট হাফটোৱে আপোনাক ষ্টৰীবোৰৰ লগত, মানুহবোৰৰ লগত চিনাকি কৰাব। আপুনি যদি স্ক্ৰীণৰ পৰা অলপমান মাজে সময়ে আঁতৰি যায় তেনেহ'লে বহু আপুনি কি বুলি কয় তাৰ অৰ্থ বুজি নাপাব পাৰে। আৰু গানকেইটাতো আপুনি অলৰেডি শুনিছেই, ভাল লাগিছে জুবিন দাৰ মুখত সকলো গানেই ভাল লাগে। বলিউড চাউথৰ লগত কম্পেয়াৰ নকৰিব, কিন্তু সেইবোৰতকৈ কোনেই কম হোৱা নাই। তাৰ যিটো চিনেমেট'গ্ৰাফি, কেমেৰা এংগল, কিছুমান আপোনাৰ চিন দেখুৱাইছে, আপোনাৰ লাইটিং কিছুমান দেখুৱাইছে, আপুনি তাতে ক'ব যে এখন মই বলিউডৰ চিনেমা চাই আছোঁ নে চাউথৰ চিনেমা চাই আছোঁ নে অসমীয়া চিনেমা চাই আছোঁ, কোনো গুণেই কম নহয়, একদম আপুনি বৰাবৰ ৰাখিব পাৰিব। সেইবুলি আপুনি টেকনিকেলি কম্পেয়াৰ কৰিব নাযাব, কাৰণ আমাৰ অসমীয়া চিনেমা হিচাপে ন বহুত ওপৰত এখন ডক্টৰ বেজবৰুৱা টু। আপুনি ডাইৰেকশ্যন, তাৰ ষ্টৰী, তাৰ এক্টিং, তাৰ প্ৰেজেণ্টেশ্যন, যেনেকৈ ছাছপেন্স দিছে আপোনাৰ মনত, লাষ্টলৈকে ষ্টৰীটো আপোনাক বান্ধি ৰাখিছে, আপোনাক আঁতৰিব দিয়া নাই, সঁচাকৈ বহুত ভাল। আৰু মই কৈছোঁ যে এইখন চিনেমা হিষ্ট্ৰী লিখিব, বহুত কালেকশ্যন কৰিব, সকলো মানুহে ভাল পাইছে, আপোনালোকে চাব পাৰে। ফেমিলিৰ লগত গৈ চাব পাৰে, কোনো কথা নাই, কিন্তু দুই এটা চিন অকণমান প্ৰব্লেম হ'ব পাৰে, কিন্তু চলি যায়, ইমানো বেলেগ একো নাই। সুন্দৰ চিনেমা, অসমীয়া চিনেমাৰ নতুন দিন আহি আছে আৰু এতিয়াও মই ষ্টৰীটো মোৰ মনত আহি আছে, কাৰণ চাওক আপুনি লাষ্ট মমেণ্টলৈ আপুনি গম নাপায় যে আপুনি কি চিনেমাখনে কি দেখুৱাবলৈ গৈ আছে। এইটোৱে ডাঙৰ কথা যে আপোনাক বান্ধি ৰাখিব পাৰিছে, ষ্টৰীটোৱে আপোনাক মনত চুব পাৰিছে। ড্ৰামা আছে, আপোনাৰ ঘৰুৱা কিছুমান কাহিনী আছে, ছাছপেন্স আছে, থ্ৰিলাৰ আছে, সকলোৰে ভৰপূৰ। আৰু মই আগতে কৈছোঁ যে ৰাজদীপৰ মই ফেন হয়, বলিয়া কৃষ্ণ চোৱাৰ পৰাই তেওঁৰ ফেন আছিলোঁ আৰু এতিয়া এইখনৰ কাহিনী ভাল, লগতে নিপন গোস্বামী ছাৰৰ যিহেতু ডাইৰেকশ্যন ক'তনো বেয়া থাকিব পাৰে। আৰু চাওক, অসমীয়া চিনেমা আগুৱাই লৈ যাওক। আৰু মই কৈছোঁ যে আপুনি এইখন চাই ক'ব, মোৰ কমেণ্ট বক্সত কমেণ্ট কৰিব যে ভাল লাগিলে নে নাই। এখন অসমীয়া চিনেমা হিচাপে এখন আপুনি বহুত বহু গুণে ভাল চিনেমা হৈছে আৰু নিশ্চয় মই জানো যে এখন বহু দিনলৈ চলিব, বহু টকা উপাৰ্জন কৰিব আৰু অসমীয়া চিনেমাৰ নতুন যুগ আহি আছে। ডক্টৰ বেজবৰুৱা টু চাওক, সোনকালে যাওক, এতিয়াই চাওক, ৰখি আছে আপোনাৰ কাৰণে। ধন্যবাদ।